হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ ভাল, মোৰো ভাল। ঈদ বুলি ক'তো যোৱাই নহ'ল, সেয়ে আজি আমি ক'ত যাওঁ আহকচোন আপোনালোকে আমাৰ লগত। এতিয়া আমি গৈ আছোঁ, এতিয়া নকওঁ বাৰু ক'ত যাওঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক, গম পাব। ইয়াৰ পৰিৱেশবিলাক ইমানেই ধুনীয়া, চাবচোন মোৰ বহুত ভাল লাগে ইয়াত আহি। আচলতে আমি আহিছিলোঁ মাহীহঁতৰ ঘৰত, কাৰণ ঈদৰ দিনা ক'তো যোৱাই নহ'ল, বৰষুণ দিছিলে সেইটো কাৰণে। মাহীহঁতৰ ঘৰৰ মানে গাঁৱৰ লাষ্টত, সেইকাৰণে এইবিলাক পথাৰ আছে, হেৰি গছ গছনিৰে ভৰা, বহুত ভাল লাগে ইয়াত আহি। পৰিৱেশটোৰ কাৰণে একদম নিৰল, ধুনীয়া নেচাৰেল হাৱা, খুবেই ধুনীয়া। এইয়া পানী উঠিছিল, এতিয়া অলপ কমিছে বাৰু, বহুত পানী হৈছিল। সেয়া পানী আছে এতিয়াও। বহুত ধুনীয়া লাগে ইয়াত আহি। অলপ অসুবিধা হয় পানীৰ কাৰণে, এয়া মাহীহঁতৰ চৰকাৰী ঘৰ পাইছে, এবাৰ পইচা সোমাই আৰু সোমোৱাই নাই, সেইকাৰণে খুব আধৰুৱা হৈ আছে। এতিয়া আমি চিষ্টাৰকেইটা লগ লাগি এইফালে ফুৰিব আহিছোঁ। আহা দুবা ৰিয়া, আহা। লাইক কমেণ্ট কৰিব বুলি কৈ দিয়াচোন, মোক লাইক কমেণ্ট নকৰে কোনো, তুমি অকলে অকল দিব বোলে, কোৱা লাইক কমেণ্ট কৰি দিব প্লিজ। এয়া কি ধুনীয়া পৰিৱেশ, এতিয়া আমি এটা দুটা ৰিলছ বনাম, ফটো উঠিম, এয়া আৰু আমাৰ জীৱন। ৰ'দ দিছে, সবকেইটা লগ কৰিলে বহুত ভাল লাগে। সিহঁতক চোৱা, পুৰা মোবাইল চোৱাত বিজি। সিহঁতে আকৌ কণীয়ে যোৱাত বিজি, এইফালে মোবাইল চোৱাত বিজি, এইফালে ৰান্ধাত বিজি, আৰু এই মাহীহঁত তাতে বিজি কথা কোৱাত। মোৰ বেটাটো হৈছে তাতে। মাহী আৰু মই ফুৰিব আহিছোঁ, কি সুন্দৰ জেগা, বহুত ধুনীয়া জেগা, ধুনীয়া লাগিছে। অ জেঠে, মোৰ ইউটিউব চেনেলটোত কিবা কৈ দিছোঁ, বঢ়িয়া জেগা বুলি, ভাল লাগিছে জেগা, ধুনীয়া জেগা একদম, আৰু বঢ়িয়া জেগা, ইয়াতে জিৰাই আছো কচোন। নাজানে বুলি ক'ব আমাৰ জেঠিটো, আমৰা নাজানো, আমৰা হয়তো হেৰি কৰ জোহাই থাকে। সেয়ে আমি অলপ ফুৰিব আহিলোঁ,
أمي هرقاني أخو مامي دودي سه تكيري توي سلو. أي تا ما مايل لورا أرمانين لراي سه. جانو بار نمشا. جانو بار نمشا. شندل لكن هناك مكان পানি একদম আর বোকা সাতসুন আমি তুমি কি ইসান সেনা খুলকো যাব সেলগান হলু সেলগান হগো সেলগান আপনা লকে ইয়াত কেতিয়াবা টাইম পালে ফুরিব হিবছন ভাল লাগে বেস্ট এ বুকা কোনা দাও মোবাইল দিয়া বোকা দেখি মাহি নাহিল মোৰ আহিব মন নাছিল ইছে জেঠি মাহত ইয়াতে সবে আছিল কাৰণে মই আহিব ৰ আৰু তো বেলেগ দিন আহিব না পাম কাৰণে একো নাই দিন বোকা হৈছিল ন পানী চাওক একদম ভাল লাগে কিবা এটা কিন্তু ওচৰ পাজৰৰ মানুহৰ অসুবিধা হয় বৰষুণ দিলে পটককৈ বানপানী হৈ যায় মাছ পোৱা যায় মাছো পোৱা যায় ৰাস্তাটো বেয়া হয় এইখিনি অলপ প্ৰব্লেম হয় পানে পুরা এন্টার করেছে পানিত ভয় লাগে না কোন পানি কারণে ও খাস খাস খাও কোন নিউজ কানার বি ইয়া পানি তুলিছো তুলিছো তোমালোকে লাইক করা যে এখন নকুয়া আমার এখন ডাঙর জান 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 انا اقول لك انا اقول لك একদম রোদ মই কি মেরে ফেলে আকো দেখা নাই না জানো আপনা লোকে দেখি পাইছে না নাই একদম ব্লগ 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 কি এগলে Hehehehe
هيا دنيا بوري بوري توليسو فدو party 2 اكو اتيا وانا اصلي كزبن فاتو انا كايس كرات পুরা পুরা হৈ গল এতিয়া পেট পূজা মনে বৰ কষ্ট পাছি মনে বৰ কষ্ট পাছি আমাৰ জেঠিমৰ লগত থাকিলে আপোনালোকৰ পেট থাকে একদম ফুটি হৈ যাব পাৰিব আহিব আপোনালোকে মাতিছে আপোনালোকক আহিব কাৰ কাৰ টেনচন আছে কোনে বেছিকে ডাঙৰকে মুখ মেলি দে সার ডাঙৰকে মুখ মেলি দে সার দেখি এ পিলা খাবো সারো পুরো ভাত খাওয়াত বিজি এফালে উঠে মুকেরি গিলে ওকে গাইস এতিয়ালে বাই আকৌ লগ পাম নেক্সট লাভ বাই বাই